উইন্ডো চাল চান্স হুলালি দেখ তুমি এটা কাম নকৰা কিয়া আমাৰ ইয়াতে থাকা নকৰা কিয়া তুমি থাকলি মোৰ মস্ত ভাল লাগি থাকে হয় নেকি মৰমৰ ভিন্দটো আপুনি জানালি বাইদেউক বিয়া কৰাতকৈ মোক বিয়া কৰাব লাগিছিল সেইটোৱেতো ভুল কৰিলো মই তোমাক এটা কথা কওঁ শুনাছো মই তোমাৰ বাইৰেৰ লগত সুখী নহয় জাননা অ' ভিন্দ মোৰ লগত ধেমালি কৰিব নালাগে দক চাহ কাপ খাওক ঠাণ্ডা হৈ যাব হেই চালা সঁচাই ক'লেও কিবা ধেমালি কৰা বুলি ভাবে মুখেদি সুমে মই কম্বাই দিছো ভিনেৰে স্বভাৱ মই ভালকে জানো আৰু নদীৰ পাৰত গৰু দিবা যায় সদা সদায় কিয় ইমান দেৰি হয় সুধিবিচোন ভিনেৰে নদীৰ পাৰত গৰু দিবা যায় দেৰিকৈ কিয়ানো মোক কচোন ক আগে মৰমৰ ভিনেৰে সুধবি যদি ভিনেৰে নকৈ মই কম যা হেই তয়ো মানে ঘৰৰ কাম কৰগে যা ঐ কুলালি কুলালি অ ভিন্দ ঐ ফালে আছো অ যাই সুৰব এতে নৰা অলপ চাইডত দেখি নিব লাগিব সাতদিন আগতে মোৰ ভৰি বিষাইছিল মই মালিচ দিবা দিছিলো বাইৰে কৈছি শুলালেৰে দিব যাইকা মই সিদিনাখন তোমাক নকলো দেচোন আজিতো দিয়া না একো নকয় দা বাইরে দক দক ঘৰক লাগি যাব না এটাই মালিচ দিম এতে মালিচ লব নৰা তিৰি দেখলি মোৰ পিঠি আলি দিব অ ফুলালি এ বস্তিত বলা তাতে ধুনীয়া বতা দি আছে আহা আহা পূজা অ পূজা ক'ত গেলি এ তই মই আহে কাপোৰ ধুবা লাগে তই ভাতখিনি বনাইছোন হব না তুমি গোটাই দিনটো মালিচ দি থাকলিও হেঁপা নপলে হা দেহা না আৰু অলপ তোমাক যদি মই ৰাখবা পাৰলো কি কৈছে বিনি এ নাই নাই একো কোৱা নাই মালিচ দেচোন মালিচ দে মই ভাবি আছো ইবাৰ বহাগত তোমাক একযোৰ ভালচে কাপোৰ দিম কি কয় হসা ভিন্দ হসাই দিম তুমি মাত্ৰ বাইৰেক নকবা হেই নকডাকে কাপোৰ পাম আৰু বাইদক মই কি কব যামে অ নকবা নকবা ফুলতো নকবা ও বুলালি তোমাক ল মালিচ দিম নেকি ভাল লাগব দা হেই নালগা নক মক আপনি ল আপনাক মই সদায় মালিচ দিম কিন্তু ম ভালচে একযোৰ কাপোৰ দিব লাগব দিম দা টেনশন নলবা মাত্ৰ জি কও তাকে কৰি যাবা আপোনাক মই কোনবা দিনা হেক কৰি দিম অলপমান ইণ্টাৰেষ্ট লব নে দে তই মনে মনে থাক তোক আজি ভিনেৰে থৈ ভাল লাগব তুমি মনে মনে থাকা এখন মোৰ ঘৰ ফুলালি দুদিন থাকবা উঠছি থাক মই আজি থব যাব নোৱাৰো মোৰ টাইম নাই আপনি এটা মস্ত ফালতু মানুহ আপনাৰ মনত কি চলি আছে মই ভালকে জানো আৰু শুন ভিনেৰে যে নদীৰ পাৰত হঠাৎ হঠাৎ দেৰি কৰে কিয় জানা
তিৰি মখাই গা ধোৱা চাই থাকে। মোক বহুত তিৰি ভিনেৰে কমপ্লেইন দিছি। ভিনিও বৰ ৰোমান্টিক মানুহে। এই পাগলাটো নহতে কাপোৰযোৰা চিলাবা দি থৈ আহো। অ' পূজা, তই ঘৰত থাক, মই কাপোৰযোৰ দৰ্জীক চিলাবা দি আহো। এই নাটকতে মই ঘৰত যাব লাগিল আৰু ফুলালিক ফুলালি মই আহি গেলো। আপনি ঘৰৰ মানুহ ঘৰত নাই, নদী পাৰত যাব নেকি? আৰু আপনি দজাৰ খেলি কিয় মাছি এনে মাছো হা? আৰু নদীৰ পাৰ কি বস্তু হয় এইটো? যাব বুজবার চেষ্টা করবি, তই মনে মনে থাক, তই সরু আছা, তই বুঝি পাওয়া নাই। আকো মই সরু আছো, মই বুঝি পাওয়া নাই, যোনদিন বিপদে পড়বি সিদিনা মোক নকবি। মই জানো তই যে বুজি পোৱা হৈছা, ডাঙৰ বাহিৰেকো ক'ব নোৱাৰো, ডাঙৰ বাহিৰেক ক'লে তাইৰ সংসাৰখন ভাঙি যাব। অ আপি কি হৈছে তোৰ? বাই মোৰ গেষ্টিং হৈছে কি জানি? মই তিনিটা চলিৰ মায়াক, মই একেদিন তোক চাই আছো ভাল কৰি। মই যিটো ভাবছো সেইটো নহয়তো, তোক একেদিন মই আন্দাজ কৰি আছো। একমাহ পাৰ হৈ গেল, অসুবিধা হোৱা নাই, এতিয়াও সময় আছে, সঁচা কথা কওঁ তই। মাই তই মোক ক্ষমা কৰি দি, মোৰ বহুত ডাঙৰ ভুল হৈ গেল, মই প্ৰেগনেণ্ট হে মাই। তই গাঁৱত মোক খুলিবা জেগা নোহোৱা কৰি দিলি তই চালা, সঁচা কথা কওঁ কোনি মানুহটো? কোনো বেলেগ নহয়ে।